ओम राम कृष्ण जय गणपति बप्पा मोरया बाप रे कम डांगर ने কৃষ্ণ জয় গণপতি বাপ্পা মোরিয়া বাপ রে কম ডাঙর নে আমার রাতিপা পাঁচটা বাজাতে আহিছে আহি লৈ পেলাই তেওঁলোকে বহুত অনিষ্ট কৰিছে ঘৰ চৰ ভাঙি কৰি পেলাইছে মানুহখিনিকো খেদি চুচা মাৰি আহে বহুত অনিষ্ট কৰিছে আমাৰ ক্ষতিপূৰণ কৰিছে কষ্ট পাইছোঁ আমি বহুত বাহিৰলৈ ওলাব কৰিব পৰা নাই চাহ পানী অকণ খাব পৰা নাই বাহিৰলৈ ওলাব পৰা নাই বহুত দিগদাৰ হৈছে আমাৰ বাহিৰলৈ ওলাবলৈ কৰিবলৈকে ৰাতিপুৱা পৰা দুটা বনৰীয়া হাতীয়ে তাণ্ডৱৰ সৃষ্টি কৰি আছে মানুহৰ ঘৰ দুটা তহিলং কৰিছে ফাৰ্ষ্ট মানে আহি পেলাই খেদিবলৈ চেষ্টা কৰিছে কিন্তু খেদি পেলাই নিব পৰা নাই ৰাস্তা কিনাৰলৈকে আহে কিনাৰলৈ আহে আকৌ দৌৰ মাৰে বাঁহতলিৰ ফালে গুলীচালনা কৰিছে শূন্যলৈ গুলীচালনা কৰিছে বোম ফুটাইছে কিন্তু তথাপিও মানে নিব পৰা নাই হাতীকেইটাক খেদি পেলাই মানুহৰ ঘৰ দুৱাৰ অনিষ্ট কৰিছে অলপ এইখিনিতে ঘৰ মানুহৰ ঘৰতে অনিষ্ট হৈছে চাপো ঢলি যান কৃষ্ণ জয় গণপতি বাপ্পা মোরিয়া বাপ রে কম ডাঙর নে কৃষ্ণ জয় গণপতি বাপ্পা মোরিয়া বাপ রে কম ডাঙর নে মারা দিলি সব বন্ধ করে দিলি।